আৰক্ষী বিষয়া হবলৈ মুঠেও ইচ্ছা নাছিল, কিন্তু ঘটনাচক্ৰত তেওঁ হলগৈ আইপিএছ অফিচাৰ। খাকি পোচাক পিন্ধি উচ্চ পদাধিকাৰীৰ আসনত বহিল সাহসী মহিলাগৰাকী। নাম তেওঁৰ সংযুক্তা পৰাশৰ। ৰাজ্যৰ ঘটনা প্ৰবাহৰ বিষয়ে ৱাকিভাল প্ৰতিজন লোকৰ বাবে সংযুক্তা চিনাকি নাম। মাতৃ আৰু পত্নীৰ দায়িত্ব পালন কৰি সংযুক্তা হৈ পৰিছিল দেশৰ অন্যতম প্ৰভাৱশালী আইপিএছ অফিচাৰ। কিয় অসম এৰিলে সংযুক্তাই? যোৰহাটৰ এছ পিৰ অসম ত্যাগৰ কাৰণ কি? বহুজনে লেডি সিংঘম হিচাপেও নামকৰণ কৰা সংযুক্তা আছিল যোৰহাটৰ আৰক্ষী অধীক্ষক। জিলাখনত কাৰ্যনিৰ্বাহৰ সময়তে সংযুক্তা ধৰ্ম সংকটৰ সন্মুখীন হৈছিল। বিচ্ছিন্নতাবাদীৰ ক্ৰমবৰ্ধিত উপদ্ৰৱৰ সময়ত সংযুক্তাৰ নেতৃত্বত আৰক্ষীও কিন্তু হৈ পৰিছিল অদমনীয়। তেওঁৰ ইংগিততেই বহু ঠাইত চলোৱা হৈছিল পুলিচী অভিযান। 2015 চনতেই গোপন সূত্ৰৰ পম খেদি অভিযান চলাই অসম তনয়া সংযুক্তাই এদল উগ্ৰবাদীক কৰায়ত্ত কৰিছিল। আৰক্ষী বিষয়া হিচাপে তেওঁ প্ৰদৰ্শন কৰিছিল অদম্য সাহসিকতা। নিয়াত কৰ্তব্যৰত অসমীয়া আইপিএছ শীৰ্ষ পদত আছে সংযুক্তা পৰাশৰ। শীৰ্ষ পদত মহিলাৰ নিযুক্তিক লৈ এচাম লোক সন্দিহান হৈ থকাৰ সময়ত ৰূপে গুণে বিভূষিত সংযুক্তা পৰাশৰে নেতৃত্ব দিছিল বিশাল আৰক্ষী বাহিনীক। এইগৰাকী শীৰ্ষ আইপিএছ বিষয়া বৰ্তমান দিল্লীত কৰ্মৰত। নিয়াৰ DIG হিচাপে পদোন্নতিৰ পিছত ৰাজধানীত কাৰ্যনিৰ্বাহ কৰি আছে সংযুক্তাই। এসময়ত অসমৰ চৰ্চিত সুন্দৰী আইপিএছ সংযুক্তাই কেইবাখনো জিলাত গুৰু দায়িত্ব পালন কৰিছিল। অসমৰ লৌহ মানৱী হিচাপে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো চৰ্চিত হৈ পৰিছিল তেওঁ। দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়তো অধ্যয়ন কৰা সংযুক্তা যথাৰ্থতে শৈক্ষিক দিশৰো স্কলাৰ। তেওঁ 2006 চনত সংঘ লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হৈছিল। অসমত নাথাকিলেও কিন্তু অসমীয়াই পাহৰা নাই সংযুক্তাক। শীঘ্ৰে ঘূৰি আহিব তেওঁ, দায়িত্ব গ্ৰহণ কৰিব শীৰ্ষ পদৰ।